ইয়াতেই যোৰহাট জিলাতে ভোট জলকীয়াৰ যিটো আচলতে উৎপাদন সেই উৎপাদনটো সৰ্বাধিক বুলি আচলতে পোহৰ লৈ আহিছিলে আৰু তাৰপিছতে যোৰহাট জিলাখনক ভোট জলকীয়া উৎপাদনৰ অন্যতম হিচাপে গুৰুত্ব প্ৰদান কৰি জিলাখনক গুৰুত্ব দিয়া হৈছিলে কিন্তু মই তাৰ এটা বিপৰীত দৃশ্য দেখুৱাইছোঁ চাওক যোৰহাট জিলাৰ যিসকল কৃষকে ভোট জলকীয়াৰ খেতি কৰে তেখেতসকলে কিন্তু যিসমূহ আচলতে বিভাগৰ কৰ্তৃপক্ষৰ পৰা যিসমূহ সুবিধা পাব লাগে সেই সুবিধাবিলাক নোপোৱাৰ পৰিণতিত এতিয়া মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে যথেষ্ট এই এই সময়ছোৱাতে কৃষকসকলক মই যোৰহাটৰ তিয়হ সমষ্টিৰ মই এজাৰ গুৰিৰ এটা পৰিৱেশ দেখুৱাইছোঁ ইয়াতে কৃষক প্ৰায় কৃষকসকলে প্ৰায় পঁচিছৰ পৰা ত্ৰিছ বিঘা পৰ্যন্ত বহুকেইগৰাকী কৃষকে ইয়াতে ভোট জলকীয়াৰ খেতি কৰিছিলে কেৱল মাত্ৰ এই বছৰ বুলিয়ে নহয় তেখেতসকলে ধাৰাবাহিকভাৱে যি আচলতে ভোট জলকীয়াৰ খেতি তেওঁলোকে কৰি আহিছে কিন্তু তেওঁলোকে যিসমূহ সুবিধা পাব লাগে সেই সুবিধাসমূহ আজিলৈকে নাপালে যাক লৈ যথেষ্ট ক্ষোভিত হৈ পৰিছে মই কিছু মই বাৰীৰ পৰিৱেশ দেখুৱাইছোঁ মই চাওক ইয়াতেই ইয়াতেই আচলতে কিছু জলসিঞ্চনৰ ব্যৱস্থা কৰিব লাগিছিলে আৰু বা ইয়াতে যি আচলতে এটা মালচিং বুলি কোৱা হয় ইয়াতে এখন পলিথিন পৰা হয় ইয়াৰ যিটো মাটিৰ যিটো আচলতে জেগ সেই জেগটো ধৰি ৰাখিব পৰাকৈ ইয়াতে তেনেধৰণৰ ব্যৱস্থা কৰা হয় বিজ্ঞানসন্মতভাৱে কৃষি কাৰ্য প্ৰণালীত কিন্তু সেই সুবিধাসমূহ একোৱেই নাপায় তেওঁলোকে বাৰম্বাৰ আবেদন নিবেদন কৰিও সেই সুবিধাসমূহ নাপায় ইয়ালৈ জিলা উপায়ুক্ত আহিও তেওঁলোকক আশ্বাস দিছিলে যে আমি ইয়াত সকলো ধৰণৰ ব্যৱস্থা কৰিম আপোনালোকে খেতি কৰক কিন্তু তেওঁলোকে সেই সেই আশ্বাসৰ পৰা একো লাভালাভ লাভ নহ'ল মই এজোপা কি খেতিয়ক আছে মই আপোনাৰ উঠাই আহিছোঁ অকণমান গোটেই কথাখিনি কওক আমি আহি পাওঁতে আপুনি যিখিনি কথা কৈছিলে কেনেকুৱা ধৰণৰ ইয়াত কিমান লোকে খেতি কৰে এই জল ভোট জলকীয়াৰ খেতি কৰে ইয়াত আপোনাৰ ভোট জলকীয়া খেতিয়ক প্ৰায় পঞ্চাছজনৰ পথ আছে বাৰু খালি আমাৰ জলসিঞ্চনৰ ব্যৱস্থা নাই জলসিঞ্চনৰ ব্যৱস্থা নাই কাৰণে আপোনাৰ এইবিলাক ভেটিবিলাক শুকাই গৈছে এইবিলাক এতিয়া গছ লাগিছে চাওকচোন আকৌ এতিয়া আপোনাৰ গছখিনি মানে শুকাই শুকাই গৈছে তাৰপৰা আমাক মালচিঙৰ ব্যৱস্থা কৰি দিম বুলি কৈছিলে নগেন কলিতা আমাৰ এইদি হেৰি আছিলে গামচেৱক আছিলে তেখেত আহি আমাৰ বাৰিষা ক'লে যে বোলে হেৰি কৰক এই আপোনালোকে বোলে খেতি কৰক আৰু এখন দৰ্খাস্ত দিয়ক আমি মালচিঙৰ ব্যৱস্থা কৰি দিম আমাৰ দুপতীয়া হোৱাৰ পৰা পুলি এতিয়া গছৰ গুটি দিলে এতিয়ালৈকে খবৰ নাই খবৰ নাই আৰু মালচিঙৰ আমি দৰ্খাস্তও দিলোঁ তেখেতক অৱগত কৰালোঁ নাই খবৰ নাই কিন্তু আমাৰ এতিয়া জলসিঞ্চনৰ ব্যৱস্থাটো লাগে আৰু আপোনাৰ মালচিঙৰ ব্যৱস্থা লাগে আৰু জৈৱিক সাৰ বোলা বস্তুটো একোৱেই নাই সাৰ এইখন চৰকাৰে সাৰ আমাক এক কেজি সাৰো দিয়া নাই আমি সাৰ কিনিও খেতি কৰিবলগীয়া হৈছে আমাৰ আৰ্থিক অৱস্থা বৰ ভাল নহয় তথাপিতো আমি কৰি আছোঁ আৰু একো সুবি সুবিধাৰ নামত একো পোৱা নাই সুবিধাৰ নামত একো নাই মই আৰু এগৰাকী আছে আৰু এগৰাকী খেতিয়ক আছে মই আপোনাৰ ওচৰৰ পৰাও জানিব লাগিব আপোনাৰ আপোনাক কিমান মাটি কৰিছে যৌত জলকীয়া খেতি আমি এতিয়া প্ৰায় চাৰি বিঘামান খেতি কৰিছোঁ ভোট জলকীয়া হয় তাৰ এতিয়া আমি কোনো মানে চৰকাৰৰ ফালৰ পৰা আমি সুবিধা নাই পোৱা এতিয়া এতিয়া আপোনালোকৰ পানীৰ সমস্যা হৈছে পানী আমি নৈৰ পৰা কঢ়িয়াবলগীয়া হৈছে প্ৰায় এক কিলো কিলোমিটাৰমান আমি পানী মানে কঢ়িয়াবলগীয়া হৈছে কাণেৰে আমাৰ পানীৰ ব্যৱস্থা নাই আমি কিন্তু বাৰম্বাৰ আমি চৰকাৰক মানে হেৰি জাননী দি আছোঁ দৰখাস্ত দি আছোঁ আমাক কোনোফালৰ পৰা আমাক সুবিধা দিয়া নাই আৰু ইয়াতে জিলা উপায়ুক্ত আহিছিলে তেতিয়া কি কৈছিলে তেতিয়া কৈছে যে আপোনালোকে খেতি কৰক আমি সকলো ফালৰ পৰা আমি আপোনালোকক সহায় সহযোগ আগবঢ়াম আৰু আমি গ্ৰাম সেৱককো আমি মানে সেইখিনি অৱগত কৰাইছিলোঁ আমি আজলের মালথিন না নালো আর যদি কোনো লোকের পাইছে আমি সে নো কিন্তু আমার আমি এই জিখিন আমি কৃষক আছো আমি কোনো আনা সকা সরকারের ফল নিজে নিজে কিছু একদম অবস্থা নাইকিয়া মানুষ আছে কিন্তু পইচা পাতি নাই ধাৰলৈ পইচা আনিও আমি মানে এইবিলাক খেতি কৰিবলগীয়া হৈছে এতিয়া এতিয়া আকৌ নিৰ্বাচন আহিছে নিৰ্বাচনৰ আগতে আপোনালোকৰ ইয়াতে কেনেকুৱা নিৰ্বাচনৰ বঁটা বলিছেনে নাই এইবাৰ ইয়াতে আহে নাই জনপ্ৰতিনিধি আপোনালোকৰ খবৰ লয় নে ন আমাৰ কেতিয়াবা খবৰ লয় কেতিয়াবা নলয় এতিয়া কিন্তু এই আগমুহূৰ্ত এতিয়া প্ৰায় খা খবৰ লৈ আছে বাৰু এই মানে সেই ইয়াৰ বিষয় লৈ ইলেকশ্যনৰ আগ অ আগমুহূৰ্তত কিন্তু আন আমাৰ সহায় সুবিধা আমি একো পোৱা নাই কোনো ফালৰ পৰা আমি নাপাওঁ আমাৰ কোনো ছাইডৰ পৰা আমি একো নাই আমাৰ মানে এইবোৰ আমি নিজে নিজে টকা পইচা খৰচ কৰি আমি এতিয়া খেতি কৰিছোঁ কিছুমান এতিয়াবোৰ মানে গুটি ধৰিছে মানে হেৰি শুকাই গৈছে পানীৰ ব্যৱস্থা নাই বহুত দূৰৰ পৰা পানী কঢ়িয়াবলগীয়া হৈছে আৰু কোনোবা সাৰৰ ব্যৱস্থা নাই কিছুমানে আনিবলৈ পইচা পাতিও নাই গতিকে এতিয়া দেখাক দেখি আমি কৰিছিলোঁ এতিয়া আমাৰ উপায় নাইকিয়া হৈছে মই আপোনাৰ আপোনাৰো আছে নেকি ভোট জলকীয়া খেতি আপোনাৰো আছে আছে মোৰো আছে এতিয়া কি হৈছে শুকাই গৈছে নেকি এতিয়া শুকাই গৈছে পানীৰ ব্যৱস্থা নাই বহুত দূৰৰ পৰা পানী আনিবলগীয়া হৈছে আৰু মানুহ লগাবলৈ বঢ়িয়া নাই ৰূপৰ মানুহ লগাবলৈ হয় মই মই যদি কিছু এই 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 যিটো পৰিৱেশ দেখিছে চাওক এইসমূহ এতিয়া ফল লগা ফচল লগাৰ সময় হৈছে এইসমূহ জলকীয়াৰ গছ ফচলৰ লগাৰ যিটো সময় সেই সময়তে কিন্তু আগবোৰ শুকাই যোৱাৰ দৰে হৈ পৰিছে আৰু যাক লৈ তেওঁলোক যথেষ্ট চিন্তিত হৈ পৰিছে আৰু যিহেতু ভোট জলকীয়া ইতিমধ্যেই তেওঁলোকে পূৰ্বতেও এই ভোট জলকীয়া খেতিৰ জৰিয়তে তেওঁ অকল কেৱল মাত্ৰ অসমতেই নহয় যে অসমৰ বাহিৰলৈও বিভিন্ন আচলতে ৰাজ্যসমূহলৈ তেওঁলোকে ভোট জলকীয়া পঠিয়ায় কিন্তু দুৰ্ভাগ্যজনকভাৱে এইসকল যি প্ৰকৃত কৃষক যিসকল কৃষকে অহৰ্নিশে কৃষি কৰ্মৰ জৰিয়তে তেওঁলোক তেওঁলোক চলি থকাৰ লগতে একে এক প্ৰকাৰ সেৱাও আগবঢ়াই আহিছে কিন্তু এইসকল কৃষকেই অৱহেলিত যাক লৈ তেওঁলোক কিন্তু আজিৰ তাৰিখত যথেষ্ট ক্ষোভিত বুলি অৱগত কৰিছে আৰু এইখন চৰকাৰৰ দিনত তেখেতসকলে কোনো ধৰণৰ সা সুবিধা লাভ নকৰিলে বুলিও ইতিমধ্যে ক্ষোভ প্ৰকাশ কৰিছে